নমস্কাৰ, মই শ্ৰী বিপাঞ্চী দাস শইকীয়া, গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা নাৰী অধ্যয়ন বিভাগত স্নাতকোত্তৰ ডিগ্ৰী ইতিমধ্যে সম্পূৰ্ণ কৰিছো। অসমৰ অধ্যয়ন জগতত কটন বিশ্ববিদ্যালয় এক ভোটাতৰা। এই ভোটাতৰাই বৌদ্ধিক মহললৈ যথেষ্ট নক্ষত্ৰক আগবঢ়াই দিছে অসমৰ সেৱা কৰিবলৈ। গতিকে এতিয়াৰ কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে নিতৌ যি ধৰণৰ পন্থা হাতত লৈ সজাগতা কাৰ্যসূচী অব্যাহত ৰাখিছে, কেবৰ বিৰুদ্ধে নিজৰ প্ৰতিবাদ অব্যাহত ৰাখিছে, মই সেই ছাত্ৰ ছাত্ৰীসকলৰ পক্ষত থিয় দিছো আৰু এই ভিডিঅ'টোৰ জৰিয়তে জনাব বিচাৰিছো যে আই অপ'জ কেব, আই ষ্টেণ্ড উইথ কটন ইউনিভাৰ্চিটি। গুৱাহাটী বিশ্ববিদ্যালয়ৰ এগৰাকী ছাত্ৰ হিচাপে কওঁ, গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজে কোনো কাৰণত জাতিধ্বংসী নাগৰিকত্ব সংশোধনী বিধেয়ক মানি নলয়। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ মজিয়াৰ পৰা কেবৰ বিৰুদ্ধে এতিয়ালৈকে যিমানবোৰ পদক্ষেপ লোৱা হৈছে, প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছে, সকলো ধৰণৰ কাৰ্যপন্থাতে বৃহত্তৰ ছাত্ৰ সমাজৰ এটা অংশ হিচাপে আমি আপোনালোকৰ লগত আছো। এইখিনিতে আচলতে মোৰ মনত এটা প্ৰশ্ন উদ্বেগ হৈছে, মানে উত্থাপিত হৈছে, আৰু মই প্ৰশ্নটো কৰিবও বিচাৰো। আমি মানো বা নামানো, আমাৰ মাজত অৰ্থাৎ ছাত্ৰ সমাজৰ মাজত কিন্তু ফৈদৰ সৃষ্টি হৈছে। এটা ফৈদ যিয়ে এই চলিত চৰকাৰখনৰ বিভিন্ন কাৰ্যসূচীৰ লগত তেওঁলোক জড়িত, গতিকে তেওঁলোকে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল বিনা প্ৰশ্নৰে মানি লৈছে। তোমালোকৰ ওপৰত ধিক্কাৰ, কবলগীয়া একো নাই। এটা চাম হৈছো আমি যিয়ে অসমীয়া কোন এই প্ৰশ্নটোৰ উত্তৰ বিচাৰি, এই সংজ্ঞাৰ অৰ্থ বিচাৰি, যাতে অসমীয়া জাতিটোৱে আৰু হাবাথুৰি খাবলগীয়া নহয়, খিলঞ্জীয়া স্বাৰ্থ সুৰক্ষিত হয়, কোনো খিলঞ্জীয়াই যাতে বিদেশীৰ তলত কাম কৰিবলগীয়া নহয় অনাগত দিনত, তাৰ বাবে ছচিয়েল মিডিয়াৰ জৰিয়তে বা অন্য কোনো ধৰণৰ জোৰ সমদল, প্ৰতিবাদী কাৰ্যসূচীৰে, ধৰ্ণাৰে বা বিভিন্ন অভিনৱ কলাত্মক পদ্ধতিৰে আমি প্ৰতিবাদ সাব্যস্ত কৰি আছো, আমি আমাৰ কাম কৰিবলৈ চেষ্টা কৰি আছো কেবৰ বিৰুদ্ধে, আমাৰ এটা ফৈদ। আৰু এটা ফৈদ আছে যিটো ফৈদ একচুৱেলি নিউট্ৰেল। দৰাচলতে তোমালোক নিউট্ৰেল নহয়, তোমালোক কনফিউজ ছোলছ। তোমালোকে কেব কি, কেবৰ কি ভয়াৱহতা, সেই সন্দৰ্ভত জানিবলৈ তোমালোকৰ মুঠেই আগ্ৰহ নাই। আৰু আমি যেতিয়া প্ৰতিবাদী কাৰ্যসূচী কৰি থাকিম, তোমালোকে সেইবোৰ বেকাৰ কাম বুলি ভাবি আমাৰ ওচৰৰ পৰা আঁতৰি যোৱা বা জানিবলৈ তোমালোকৰ কোনো ধৰণৰ ইচ্ছা নাথাকে। মই ক'ব বিচাৰিছো, মই জানিব বিচাৰিছো, এই সময়ছোৱাত যেতিয়া আমাৰ মাজত কেব নাই, অসমত জনসংখ্যা বিস্ফোৰণ তুংগত, অসমত অৰ্থনৈতিক বিপ্লৱ নাই, অসমত ঔদ্যোগিক বিপ্লৱ নাই, অসমৰ বিভিন্ন বিশ্ববিদ্যালয় আৰু মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল উপযুক্ত সুবিধাৰ পৰা বঞ্চিত, চাৰিওদিশে বেমেজালি, আমি এতিয়াও NRCত নাম অন্তৰ্ভুক্ত কৰিবলৈ দিন ৰাতি লাগি আছো, আমাৰ এতিয়াও কোনো ধৰণৰ আধাৰ কাৰ্ড নাই, ষ্টিল ভোটাৰ তালিকাত আমাৰ নাম অহা নাই, এনেধৰণৰ এশ এবুৰি সমস্যাৰ মাজতেই তুমি এতিয়া তোমাৰ কপালত থকা অধিকাৰটো বা চাকৰিটো পোৱা নাই। তুমি কিদৰে নিশ্চিত হ'ব পাৰিবা যে যেতিয়া আমাৰ মাজত এচাম বিদেশী সোমাবহি, তেওঁলোকক বৈধভাৱে নাগৰিকত্ব প্ৰদান কৰিব এই চৰকাৰখনে, তাৰপিছত তোমালোকে নিজৰ অধিকাৰসমূহ পাবা? তেতিয়া তোমালোকৰ কপালৰ অধিকাৰ তোমালোকৰ হৈ নাথাকে, তেতিয়া তোমালোকৰ চাকৰিটো তোমালোকৰ হৈ নাথাকে, তেতিয়া তোমালোকৰ বাবে প্ৰস্তুত কৰা আঁচনিসমূহ আৰু সেই আঁচনিৰ সুবিধাসমূহ তোমালোকৰ হৈ নাথাকে। সেই সময়ত বহু যুগৰ পিছত আমাৰ সন্তানে আমাক প্ৰশ্ন কৰিব, মা আমি কোন? সেই প্ৰশ্নটোৰ উত্তৰ দিবলৈ তুমি অপাৰগ হবা, তুমি ক'ব নোৱাৰিবা তুমি হিন্দু নে মুছলমানেই নে কাৰ্বি নে বড়োৱেই নে কি, তোমাৰ হাতত একো উত্তৰ নাথাকিব। তুমি তেতিয়া কাম কৰিবলগীয়া হ'ব এজন খিলঞ্জীয়া ভূমিপুত্ৰ হিচাপে এচাম বিদেশীৰ তলত, যাৰ বুজা অসমে লৈ লৈছে, ল'ব লগাত বাধ্য হৈছে। গতিকে এতিয়াও সময় আছে, প্ৰতিটো দিন আমাৰ বাবে বিপদৰ দিন, অসমখন বিপদৰ ফালে আগবাঢ়ি গৈছে, তোমালোক আমাৰ লগত আহা, আমাৰ লগত থিয় দিয়া, আমি মানুহৰ মাজত সজাগতা সৃষ্টি কৰিম। গাঁৱৰ আইতাগৰাকীক, গাঁৱত ছাগলী বেছি পোহপাল দিয়া আমাৰ খুৰা দেউতাজনক, সকলোৰে মাজত আমাৰ মাজত হোৱা আড্ডাত আমি কেবৰ প্ৰসংগ উলিয়াম, কেবৰ বিষয়ে সজাগতা সৃষ্টি কৰিম। বিভিন্ন কলাত্মক মাধ্যমেৰে যিটো এটা ভিডিঅ' খুব ভাইৰেল হৈছে, গাত মাটি খান্দি এজন যুৱকে প্ৰতিবাদ কৰিছে, বৰ সুন্দৰ পন্থা, প্ৰতিবাদৰ কোনো ভাষা নাই, তেনেধৰণে আমি প্ৰতিবাদ কৰিম। মুঠতে সকলো ধৰণৰ প্ৰতিবাদী কাৰ্যসূচী আমি ন ন পন্থাৰে ৰূপায়ণ কৰি গৈ থাকিম। তোমালোক আমাৰ লগত সাহস হিচাপে থিয় দিয়া, এতিয়াও সময় আছে। কেবৰ বিষয়ে ৰিচাৰ্চ কৰা, জানা যে কি ডেফথত অসমৰ বাবে বিপদ আহি আছে। আৰু এটা কথা একচুৱেলি মোৰ নিজৰ ওপৰতেই লাগু হয় বুলি ক'ব পাৰি,
মোৰ নিজৰ ওপৰতে মই ধিক্কাৰ দিব পাৰো যে আমাৰ ককা দেউতা, মোৰ তিনিওজন ককা, মোৰ চাৰিওগৰাকী ককা আইতা মুক্তিযুঁজাৰু আছিলে। মই নগাঁৱৰ পুৰণি গুদাম এলেকাৰ পৰা বিলং কৰো, গতিকে ভোগেশ্বৰী ফুকননিৰ দৰে এগৰাকী নাৰীয়ে তেতিয়া না ফেচবুক আছিল, হোৱাটছআপ আছিল, টুইটাৰ আছিল, না আমাৰ মাজত ইমান এণ্ড্ৰইডৰ যুগ এটা আছিল, না আমি ইমান ডাঙৰ ডাঙৰ কিতাপ পঢ়িছিলো। আমাৰ ককা দেউতাহঁতে ভাৰতবৰ্ষৰ পৰা, অসমৰ পৰা ব্ৰিটিছক খেদিব লাগে বুলিয়েই সেই ইমান বেকৱাৰ্ড যুগতো ইমান প্ৰবলভাৱে প্ৰতিবাদ কৰিব পাৰিছিল। এনে এটা সাহস আছিল, এনে এটা জোৰ আছিল সেই মিছিলৰ যে ব্ৰিটিছ স্থানবান হৈ গৈছিল। আমি কিন্তু ইমানখিনি সুবিধা পায়ো তাৰ 40% দূৰৰ কথা, 10% আমি কৰিব পৰা নাই। এইটো আচলতে আমাৰ নিজৰ ওপৰতে এটা লাজৰ বিষয়, ধিক্কাৰৰ বিষয়। মুক্তিযুঁজাৰু নাতিনী হিচাপে মই নিজেই লজ্জিত। গতিকে এতিয়াও সময় আছে, আমি সকলোৱে আহক, একেলগে থিয় দিওঁ, কেৱৰ বিষয়ে অধ্যয়ন কৰো, কেৱৰ ভয়াৱহতা বিষয়ে আমি জানিবলৈ চেষ্টা কৰো, সজাগতা বৃদ্ধি কৰো, প্ৰতিবাদ অব্যাহত ৰাখো। আই ষ্টেণ্ড উইথ কটন, আই ষ্টেণ্ড উইথ জিও, আই ষ্টেণ্ড উইথ ডিব্ৰুগড় ইউনিভাৰ্চিটি, আই ষ্টেণ্ড উইথ এভৰি ছিংগল পাৰ্চন যোনে কেৱৰ বিৰুদ্ধে প্ৰতিবাদ অব্যাহত ৰাখিছে, সজাগতা বৃদ্ধি কৰিবলৈ চেষ্টা কৰিছে। প্ৰত্যেকখন মহাবিদ্যালয়ৰ লগত আছো যোনে কেৱৰ ভয়াৱহতা বুজি পাইছে আৰু এই জাতিধ্বংসী নাগৰিকত্ব সংশোধনী বিল নামানো বুলি দৃঢ় প্ৰতিজ্ঞ হৈছে। গতিকে এই ভিডিঅ'টিৰ জৰিয়তে ক'ব বিচাৰো, অসমক বিকিব নিদো, অসমত বিদেশী আহিব নিদো। আই অপোজ কেৱৰ।